আমাৰ এই এটা TLM এইটো বৰ ধুনীয়া TLM আহিছে দেই ন এইটো কিউবৰ ইয়াত আমি সংখ্যাৰ ধাৰণা দিব পাৰোঁ ন এই সংখ্যাৰ ধাৰণা 1 2 3 4 কে এনেকৈ সংখ্যাৰ ধাৰণা দি 10ৰ গোট গঠন কৰিব পাৰোঁ 1 2 3 4 5 6 এনেকৈ কৰি সংখ্যাৰ চিনা এনেকৈ কৰাৰ পিছত আমি সংখ্যা ইয়াৰে সংখ্যাৰ লগত আমি এই সংখ্যা কি কোৱান্টিটিৰ লগত এই সংখ্যা চিনাকি কৰাব পাৰোঁ চিম্বলটো লগতে মাত্ৰাৰ লগতো চিনাকি কৰাব পাৰোঁ 10ৰ গোট গঠন কৰিবও পাৰোঁ 3 7 8 তো 9 10 হ'ল ন 10ৰ গোট গঠন কৰি তাৰপিছত আমি তাৰপিছত 11 বাৰ 1 10 1 11 1 10 2 12 এই কথাখিনিও আমি দেখুৱাব পাৰোঁ তাৰপিছত আমি সংখ্যাৰ তুলনা কৰিবও পাৰোঁ ডাঙৰ সংখ্যা কোনটো ধৰি লওক এনেকৈ 3টা লগালো আৰু এটা 4টা লগালো কোনটো সংখ্যা ডাঙৰ বেছি আছে কিমান ডাঙৰ বা কিমান সৰু এই কথাষাৰ আমি বাস্তৱ বস্তু দেখুৱাই কৰাব পাৰোঁ ইয়াৰ আমি যোগ কৰিবও পাৰোঁ ধৰি লওক আপোনাৰ মোৰ হাতত 3টা গুটি আছে তোমাৰ হাতত 4টা আছে 4টা আছে কিমান হ'ল গণিলে হাতে গণি পেলাই এইটো যোগ কৰি পেলাই এইটো লগ কৰি পেলাই যোগ যে হয় সেই কথা ধাৰণাটো আমি দিব পাৰোঁ দিব পাৰোঁ তাৰপৰা লগতে বিয়োগৰো দিব পাৰিম 9টা গুটি আছে 9টাৰ পৰা 3টা গুটি মই সাইড কৰি দিলোঁ গুচাই দিলোঁ কিমানটা থাকিল ইহঁতে বস্তু চুই পেলাই গণনা কৰি গম পাব যে 9টা বস্তুৰ পৰা 3টা গ'লে কিমান হ'ব আৰু বিয়োগৰ ধাৰণাটো মানে কমি যায় বিয়োগৰ সেইটো ক'ব পাৰি কমি যায় আৰু যোগ হ'লে যে বাঢ়ি যায় এই কথাষাৰ আমি ক'ব পাৰোঁ পুৰণৰ কথাও আহিব ইয়াতে ধৰি লওক নহয় তোমাৰ হাতত 3টা আছে 4জন ছাত্ৰ ছাত্ৰীৰ মাজত ধৰি লওক ভগালো ন তোমাৰ হাতত 3জন তোমাৰ হাতত 3টা আৰু 3টা দি দিলোঁ এতিয়া মুঠতে কিমান আছে সিহঁতে এনেকৈ 3 এনেকৈ কৰি হিচাপ কৰি পেলাই কেইটা আছে হিচাপ কৰিব পাৰে হিচাপ কৰি পেলাই 3 3 3 3 বাৰে এটা সংখ্যা বাৰে বাৰে যোগ হৈ পেলাই যে পূৰণ হয় সেই কথাষাৰ আমি দেখাব পাৰোঁ ইয়াত কিমানটা 3 4 গুণ 12 হয় বা বাৰে বাৰে এটা সংখ্যা যোগ কৰি পেলাই যে কৰাটোকে যে পূৰণ কৰে সেই ধাৰণাটো আমি দিব পাৰোঁ ইয়াতে এই ডিভিজনৰ কথাটো আহিব দিব পাৰিম হৰণটো আমি এনেকৈ দিব পাৰোঁ দিয়ক 9টা বস্তু আছে 3জন মানুহক আমি ভগাব দিওঁ 3জনৰ মাজত তোমালোকে ভগোৱা এনেকৈ আমি সিহঁতকে কৰি পেলাই চাবলৈ দিব পাৰোঁ নহয় জানো এনেকৈ সমানে ভাগ হ'ল প্ৰত্যেকে কিমানকৈ পালা প্ৰতিজনৰ ভাগত কিমান পৰিল আৰু ভাগ কৰাটোৱে যে গৈ পেলাই পিছলৈ হৰণ হয় সেইটো কথা আমি বুজাব পাৰোঁ দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন 10 1 10 1 11 1 10 2 12 1 10 3 13 1 10 4 14 এই TLM-টোৰে আমি কি কাম কৰিব পাৰোঁ বাৰু এইটো আমি ধৰক প্ৰথম সংখ্যাৰ ধাৰণা কৰিব পাৰোঁ মানে কাউণ্টিং 1 2 3 এনেকৈ আৰু আপোনাৰ তাৰপিছত আহিল আপোনাৰ গোট ধাৰণা মানে ধৰক 1ৰ পৰা 10লৈ আমি গোট বনাব পাৰোঁ বা গোটৰ পিছত আকৌ আপুনি ধৰক এই 1ৰ পৰা 10ৰ লগত আকৌ 1 যোগ কৰি 11 হয় সেই বস্তুটো দিব পাৰোঁ 10ৰ গোট গঠন কৰিলোঁ 10ৰ গোট গঠন কৰি 10ৰ পৰা আকৌ আগত 11 12 13 সেনেকৈ যাব পাৰোঁ আৰু তাৰপিছত আপুনি ইয়াৰ পৰা যোগ কৰিব পাৰে মানে
এই গোটবিলাক কিউববিলাক লগাই যোগ কৰিব পাৰিব তাৰপিছত ইয়াৰ পৰা বিয়োগ কৰিব পাৰিব বিয়োগ আহিল আৰু তাৰপিছত আহিল পূৰণ আৰু তাৰপিছত হৰণ গোটেইকেইটাই ইয়াৰ পৰা কৰিব পাৰিব খুব ভাল এটা বস্তু দিছে আমাক এই লিংকিং কিউব এইটো মানে খুবেই কামত দিব ল'ৰা ছোৱালীৰ ছাত্ৰ ছাত্ৰী বহুত উপকৃত হ'ব ইয়াৰ পৰা